হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল স্টোরি অফ এভরি কর্নার। তো বর্তমান আছো এটা মই ঘরত আর বাজিল 10টা। খাই আছে আমার জুবিন মেগি হাতেরে। এটু কি হবো, অ্যাসামিস চপস্টিক, অ্যাসামিস চপস্টিক স্টিকেরে খাই আছে। বড়িয়া শ্রী, এটা হাইনাশ্রী আমার অ্যাসামিস চপস্টিক স্টিকেরে খাব। বড়িয়া ধুনিয়া। আর এফালে জঙ্কি, জঙ্কি বা খাই নাখে, মুখখন দেখুন দেখুয়াই নাই পুরা। আর ইমান ধুনিয়া নেচার এফালে। তারপর আর লগত গরম গরম মেগি আর বয়েল আন্ডা আর কি লাগে, হয় না? মজা ন একদম। কেনেকুয়া হয়েছে টেস্ট? মজা মজা, বঢ়িয়া। এফালে জঙ্কি খাই চোৱা, খাই চোৱা, টেস্ট কৰি চোৱা কেনেকুৱা লাগে, হয় না? বঢ়িয়া হৈছে ন? ওকে, আমি
Mulutnya, bunuh dia nih kiki এফালে কসু বাসি আছে মাহতে তো আমি হেখিনিও বাহৰ সুঙা দি দিম বাহৰ সুঙা দি প্লাই তেনেকে বনাই প্লাই খাম আৰু কসুৰ লগত এফালে বগৰি দিম তো এতিয়া সুঙাৰ ভিতৰত মই আছো কসু আমাৰ স্মক চিকেন পুৰা ৰেডি এতিয়া টেষ্ট কেনেকুৱা মজা আমাৰ পুৰা হ'ব আৰু আমাৰ বাহৰ সুঙাত দিয়া মাংখ এয়া সক পুৰা বইল হৈছে উতলি আছে একদম অলমোষ্ট হৈছে আৰু অকণমান বাকী আৰু 10 মিনিটমান ৰাখি দিলে হৈ যাব পুৰা একদম ধুনীয়া ট্ৰেডিশনেল ৱেট বনাইছো হ'ব আৰু হৈ যাব আমাৰ সুঙাত দিয়া চিকেন অলমোষ্ট ৰেডি হৈ গ'ল আমি উলিয়াই দিলো পুৰা কচু আৰু বগৰী চুঙাত দিয়া কচু আৰু বগৰী এয়া বিলাহী পিটিকা তো ৰেডি হৈ গ'ল এয়া গাজৰ তাৰপাছত এয়া জহা চাউল তাৰপাছত এয়া বেম্বু চিকেন বিলাহী পিটিকা আৰু এইফালে কচু খাওঁ এনেকুৱা হৈছে টেষ্ট কৰি চাওঁ গোটেইবিলাকে খাই আছে খোৱা খোৱা সকলোৱে খোৱা আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া আমি যাব লৈছোঁ ভাল লাগিলে গোটেই দিনটো আজি পুরা ট্রেডিশনাল ওয়েতে এলোকে মাছ ধরি আছে হে দূরত আপনাদের দেখিছে সাগে খেরি ঘর মই খুদুতে মানে গম পালো যে গারো কমিউনিটির ইয়াতে সভা হব দরটো খুব ধুনিয়া হয় ইয়াতে দেখিছে এইবোৰত এলোকে মানে জুহালৰ ব্যৱস্থা কৰিছে খোৱা লোৱাৰ আয়োজন চাগে আৰু দেখিছে নহয় আৰু এইফালে ধুনীয়াকৈ ষ্টেজ বনাইছে আৰু সিটো পাৰে মেঘালয় বৰ্ডাৰ এয়া চাওক বগৰী গছ এয়া গোটেই ধুনীয়াকৈ খেৰি নহয় একচুৱেলি এইটো আমিতো এইটো নৰা বুলি কওঁ মানে ধান কাটি উঠাৰ পাছত যিখিনি ৰৈ যায় তো সেয়ে হয় এইফালে দুটাকৈ বনাইছে ইয়াতে ইহঁতৰ কালচাৰেল প্ৰগ্ৰামবোৰ হ'ব আৰু তেওঁলোকৰ মিটিং হ'ব আৰু ডিছকাশ্যন কৰিব এয়া ধুনীয়াকৈ বনাইছে আৰু ইহঁতে ৰাতি থাকিব ইয়াতে মিটিং চিটিং হৈ যোৱাৰ পাছত দূৰৰ পৰা মানুহ আহিব তেনেকৈ ইয়াতে ৰেষ্ট ল'ব ধুনীয়াকৈ এয়া চাওক ভিতৰ ফালে বহুত দীঘল দেই গাইজ আমি আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম হোপ আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই